পূজা চাবলৈ ওলাইছোঁ বাবা মাইনাৰ লগত পলাশবাৰীৰ পূজাথলীলৈ, আৰু যাব ওলাওঁতে এনেকৈ ভিডিঅ'টো বনাবলৈ আৰম্ভ কৰিছোঁ। তিনিওটাই আমি যাবলৈ ওলাইছোঁ, বাবা মাইনা মই। আৰু এনেকৈ গৈ থাকোঁতে মাইনাই মোক পিছফালৰ পৰাও ভিডিঅ'টো বনাইছে। এনেকৈ গৈ আছোঁ আমি পলাশবাৰী পূজাথলীলৈ, বাবা মাইনা আৰু মই। আৰু আমি সম্ভৱ ভিতৰত কি হৈ আছে, কেনেকুৱা পূজা চলি আছে, আৰু খুবেই ভাল লাগিছে, আপোনালোকেও ভাল পাব। পলাশবাৰীৰ পূজা চাবলৈ ৰাতিপুৱা গৈছিলোঁ। এতিয়া মিৰ্জালৈ যাবলৈ ওলাইছোঁ, মিৰ্জা পূজা মণ্ডপলৈ। তাত মাইনালৈ গ'লোঁ আজি গধূলি সময়ত, আৰু গৈ ভালে লাগিল। আৰু এতিয়া আমি পূজা মণ্ডপ পালোঁ, পূজা মণ্ডপ মাই ভিডিঅ' কৰিলে বেয়া পায়, তথাপিও তাই আগত পৰিল। এনেকৈ গৈ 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 আগত মানে